হেল্ল' বন্ধু বান্ধৱীসকল, এইযোৰ লাকি বেম্বো চাওকচোন। এটা ড্ৰামত আছে, অৱস্থা নাই, ৰ'দত প্ৰতিপাল কৰিব পৰা নাই, তথাপিতো ই ইমান ওখ হৈছে। ফেৰ মেলি গৈছিলে, মই বান্ধি দিলোঁ, ওখ, যথেষ্ট ওখ হৈছে। এয়া ইয়াতকৈও ওখ আছে আৰু মোৰ, চাব পাৰে। সেই ইজোপা চাওক, একদম গছৰ ওপৰত পাইছেগৈ। এনেকৈ দীঘলকৈ ওখ কৰিও থৈছোঁ মই, একদম কাটিঙত সৰু কৰি থৈছোঁ। কিন্তু আজি মই আপোনালোকক বৰ আচৰিত ধৰণে বাঢ়ি যোৱা এটা লাকি বেম্বো দেখুৱাব খুজিছোঁ, যিটো আমাৰ লোকেল হয়। গতিকে আহকচোন, মই ভিডিঅ'টো আৰম্ভ কৰি আপোনালোকক সেই আচৰিত লাকি বেম্বোজোপা মই দেখুৱাওঁ। চাব আপোনালোকে, মই এটা পাইপৰ খুঁটাত দি থৈছোঁ, মানে ঘৰৰ পুৰণা ঘৰ আছিলে, পাইপ দি থৈছিলে খুঁটাটো, তাতে আছিলে, খুঁটাটো উঠাই দিলত মই তাতে লাকি বেম্বোৰ আগ এটা দি থৈছিলোঁ। গতিকে সেই আগটো কেনেকৈ বাঢ়িলে মই চোৱা নাই, আছে আছে আৰু, কিন্তু আজি বিশেষ কাৰণত সেইটো উঠাব লগা হৈছে। মই ফুলনি বাৰীখন বাগিচাখন অলপ নতুন তৰিকা কৰিব খুজিছোঁ, গতিকে তাত এটা খুঁটা বহাব লাগে। সেইকাৰণে মই ভাবিলোঁ এজোপা উঠাই দিওঁ, কিন্তু মিস্ত্ৰীয়ে যেতিয়া উঠাই দিছে মোৰ আচৰিত লাগিছে, কেনেধৰণে বাঢ়িছে আপোনালোকে চাওকচোন। এইজোপা সাধাৰণতে এইজোপা লাকি বেম্বো, এইটো পাইপৰ খুঁটাটো চাওক, এইটো পাইপৰ খুঁটাটো তললৈ আছে, এইখিনিত অকণমান ওলাই আছে। মই ইয়াতে অকণমান আগ এটা গুজি থৈছিলোঁ, এই আগটোৱে আপোনালোকে চাব এতিয়া উঘালি দিলে কিমানখিনি বাঢ়ি গ'ল। গছজোপা বিশেষ ওখ হোৱা নাই, এইখিনি হৈছে এইখিনি পা এয়া। গতিকে আপুনি উঠাই দিয়কচোন চাওঁ, চাব দেই, ইমান ইমান টাইটো হোৱা নাই, কিন্তু লোহাৰত মাটিও নাছিলে। কেনেকৈ এই ফুটাটোৰ মানে পাইপৰ যিটো ফুটা, সেই ফুটাটোত গৈ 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 চাওক, বৰ আচৰিত, ইমানকৈ বাঢ়ি হয়তো গোটেই খুঁটাটোৰ লগতে হৈ গ'ল হয় ইয়াৰ শিপাটো। এইখিনি চাওক, এই শিপা এয়া এনেকৈ আৰু ধৰিছে, এয়া এয়া চাওক, এয়া পোখা মেলিছে, এয়া পা পুলিটো ইমানটো, এইটো। গতিকে এইটো এতিয়া মই কি কৰিম কৰিম আৰু, এইটো কাটিম, ইয়াত কাটি এইখিনি লগাম, এইখিনি ক'ৰবাত মাটিত পুতি থৈ দিম, তাত পোখাব চাগে, মই তেনেকৈ পোখুৱাই পাইছোঁ। গতিকে মই আপোনালোকক এই লাকি বেম্বোজোপা দেখুৱালোঁ, আৰু এনেকুৱা ধৰণৰ মোৰ লাকি বেম্বো আছে ওখ হৈ হৈ বহুত, কিন্তু কাটিং কৰি কৰি সৰু সৰুকৈ বনাই থৈছোঁ এইখিনি। এইখিনি সৰু সৰুকৈ বনাই থৈছোঁ, এইফালে আছে আৰু ক'ৰবাত ক'ৰবাত তেনেকৈ। গতিকে মই আপোনালোকক এইজোপা দেখুৱালোঁ, কেনেকুৱা লাগিছে চাওক, কিমান শিপা ধৰিলে গুৰিটোৰ পৰা। গতিকে কমেণ্টত জনাব আপোনালোকে এইটো কি কৰিম, কেনেকৈ থ'ম, বা কি কিবা সুধিব লগাও ইয়াৰ বিষয়ে আছে যদি মোক কমেণ্ট কৰিব পাৰে। প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব, নতুনকৈ চোৱাসকলে বেল আইকন প্ৰেছ কৰি প্লিজ ছাবস্ক্ৰাইব কৰিব। আপোনালোকে ছাবস্ক্ৰাইব নকৰিলে আৰু ভিডিঅ' দিব নোৱাৰিম চাগে, সেইকাৰণে প্লিজ প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব হা। ধন্যবাদ।